পঢ়িছিলোঁ খণ্ডায়কৰ শিক্ষণৰ প্ৰাথমিক নীতিসমূহ পঢ়িছিলোঁ খণ্ডায়কছ প্ৰাইমেৰী লছ অফ লাৰ্ণিং আজি আমি সেই যি তিনিটা মেজৰ লছ পঢ়িছিলোঁ সেই লছকেইটাৰ চামাৰিটো কৈ দিম হ'ব লকেইটা কি আছিলে ল অফ ৰেডিনেছ মানে প্ৰস্তুতিৰ নীতি দ্য মেইন কেৰেক্টাৰিষ্টিকছ অফ দিছ ওৱান ইজ প্ৰিপেৰেশ্যন ফৰ একশ্যন উই শ্বুড বি প্ৰিপেয়াৰ ফিজিকেলি অৰ মেণ্টেলি ছাত্ৰ ছাত্ৰীসকল প্ৰিপেৰেশ্যন ফৰ একশ্যন মানে কোনোবা এটা কামৰ কাৰণে আমাৰ যিটো প্ৰস্তুতি সেই প্ৰস্তুতিটো এতিয়া সেই প্ৰস্তুতিটো হ'ব লাগিব আমাৰ কি দৈহিকভাৱেও হ'ব লাগিব আৰু আমি মানসিকভাৱেও হ'ব লাগিব দ্বিতীয়টো হৈছে ল অফ ইফেক্ট ফলাফলৰ নীতি ফলাফলৰ নীতিৰ মেইন কেৰেক্টাৰিষ্টিকছ হৈছে কি ৰোল অফ ৰিৱাৰ্ড এণ্ড পানিছমেণ্ট তাত কি হয় পুৰস্কাৰ আৰু শাস্তিৰ ভূমিকা থাকে এতিয়া ছাত্ৰ ছাত্ৰীসকল যেতিয়া তোমালোকে এটা ভাল কাম কৰা তেতিয়া যদি আমি পুৰস্কাৰ দিওঁ তেতিয়া সেই কামটো কৰিবৰ কাৰণে তোমালোকে কি হয় আৰু বেছি আগ্ৰহী হোৱা ইণ্টাৰেষ্টেড হোৱা আৰু যেতিয়া তোমালোকৰ কিবা এটা ভুল হয় আৰু বেয়া কামৰ বাবে আমি কিবা এটা পানিছমেণ্ট দিওঁ তেতিয়া আমি কি এক্সপেক্ট কৰোঁ যাতে তোমালোকে সেই পানিছমেণ্টৰ পৰা বেয়া কামটো নকৰা থাৰ্ড হৈছে ল অফ এক্সাৰচাইজ অনুশীলনৰ নীতি ষ্টুডেণ্টছ অলৰেডি ইউ ন' ডেট এক্সাৰচাইজ ইজ দ্য মেইন প্ৰি কণ্ডিশ্যন ফৰ ছাকচেছ লাৰ্ণিং তোমালোকে ইতিমধ্যে গম পাইছাই যে ছাকচেছ লাৰ্ণিঙৰ কাৰণে আমাৰ যিটো অনুশীলন সেই অনুশীলনটো অতি প্ৰয়োজন এতিয়া তাৰ দুটা কথা আছিলে ল অফ ইউজ এণ্ড ল অফ ডিছইউজ ইউজ তুমি যেতিয়া ষ্টিমুলাছ আৰু কানেকশ্যনৰ মাজত সঘনাই ফ্ৰিকুৱেণ্টলি ইউজ হৈ থাকিব মানে তোমাক কৰি থাকিবা তেতিয়া হ'ব কি হ'ব সেই কানেকশ্যনটো ষ্ট্ৰং হ'ব ষ্ট্ৰং কানেকশ্যন হ'ব ডেট মিনছ প্ৰপাৰ লাৰ্ণিঙৰ পাৰফেক্ট লাৰ্ণিং হ'ব আৰু যেতিয়া তোমাৰ ষ্টিমুলাছ আৰু ৰেছপন্সৰ মাজৰ যিটো কানেকশ্যন গেপ হৈ যাব ডিছইউজ হৈ যাব তেতিয়া কুইকাৰ কানেকশ্যন মানে তেতিয়া তোমালোকে কি হ'বলৈ ল'বা পাহৰিবলৈ ল'বা গতিকে তোমালোকৰ শিক্ষণৰ ক্ষেত্ৰত এই যি তিনিটা নীতি এই তিনিটা নীতিয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আজি আমি আকৌ এটা নতুন বিষয় পঢ়িম সেইটো হৈছে শিকণৰ অতিথিত্ব হ'ব ছাত্ৰ ছাত্ৰীসকল শিকণৰ অতিথিত্ব বা প্লেটু অফ লাৰ্ণিং এই প্লেটু অফ লাৰ্ণিং পঢ়াৰ আগতে আমি এটা বস্তু জানিব লাগিব সেইটো হৈছে কি এবাউট লাৰ্ণিং কাৰ্ভ দেৰ আৰ টু টাইপছ অফ লাৰ্ণিং কাৰ্ভ ফাৰ্ষ্ট ওৱান ইজ কনকেভ বা অৱতল বক্ৰতা নেক্সট ওৱান ইজ কনভেক্স বা অৱমুখ বক্ৰতা এই দুয়োটাই হৈছে কি লাৰ্ণিং কাৰ্ভ এই যিটো অৱতল বক্ৰতা বা কনকেভ যিডাল কাৰ্ভ সেইডালত কি হয় পাৰফৰ্মেঞ্চটো ষ্টুডেণ্টৰ পাৰফৰ্মেঞ্চটো কি হয় শিকণৰ ক্ষেত্ৰত দ্য স্পীড অফ লাৰ্ণিং ইন বিগিনিং টাইম ইজ শ্ল'কে আগবাঢ়ে এণ্ড গয়িং টু বি হাই শেষত খুব স্পীড গুচি যায় বা পাৰফেক্ট হৈ যায় পাৰ্মানেণ্ট হৈ যায় এইডালত আৰু এইখিনি লাৰ্ণিঙৰ ক্ষেত্ৰত কনভেক্স লাৰ্ণিঙৰ ক্ষেত্ৰত ফাৰ্ষ্ট টাইম ভেৰি স্পীড ইন লাৰ্ণিং এণ্ড গয়িং টু বি ডাউন আৰু লাহে লাহে কি হৈ যায় ডাউন হৈ যায় গতিকে এই দুয়োটা আমাৰ লাৰ্ণিঙৰ ক্ষেত্ৰত ঘটে এতিয়া এইখিনিতে এই দুয়োডাল কাৰ্ভৰে আমাৰ ক'ত ইম্পেক্ট হয় ইনফ্লুৱেঞ্চ আছে প্লেটিউ ইন লাৰ্ণিং বা ষ্টেচনাৰী লাৰ্ণিং কাৰ্ভৰ ক্ষেত্ৰত এতিয়া আমি সেইডাল চাম হ'ব অধিতজ্ঞৰ যিডাল বক্ৰৰেখা সেইডাল আলোচনা কৰিম চোৱা এইডাল কাৰ্ভ হৈছে কি পাৰফৰ্মেঞ্চ আৰু এইডাল হৈছে এইফালে হৈছে
টাইম গতিকে আমাৰ কাৰ্ভেলছ এনেদৰে এনেকৈ গৈ কি হৈছে এটা ষ্ট্ৰেট লাইনত গুচি গৈছে মানে এইখিনিতে কি হৈছে অধিতিক্য হৈছে প্লেটিও হৈছে অধিতিক্য বুলি কওঁতে তোমালোকে বুজি পাইছানে সেই প্লেটিও হওঁতে মানে কি হয় তাত আৰু শিকনৰ বা অনুশীলনৰ কোনো ইম্পেক্ট নাই লাৰ্ণিঙৰ কোনো ইম্পেক্ট নাই তুমি যি শিকিলা শিকিলা আৰু আগো নাবাঢ়ে আৰু পিছলৈও নাযায় সেইকাৰণে এই কাৰ্ভবিলাকক আন এটা নাম হৈছে ষ্টেচনাৰী কাৰ্ভ বুজিলা এতিয়া এই প্লেটিও ইন লাৰ্ণিং প্লেটিও ইন লাৰ্ণিং বুলি কওঁতে বা শিকনৰ অধিপত্যৰ কেইটামান কাৰণ আছে কিয় হয় প্ৰথমটো হৈছে ফাৰ্ষ্ট ওৱান ইজ কোৰ অৰ ফল্টি মেথড অফ লাৰ্ণিং মানে আমাৰ যি শিক্ষণৰ পদ্ধতি সেই পদ্ধতিটো কুতুজনক বা দুখজনক বা দুখজনক বুলি ক'লে শুনিবলৈ বেয়া হ'ব দুৰ্বল দুৰ্বল যিটো নীতি সেই নীতিৰ কাৰণে কি হয় প্লেটিও আহে মানে অধিতিক্যটো আহে ষ্টুডেণ্টছ ইউ নো ডেট মেথডছ অফ লাৰ্ণিং প্লেছ এন ইম্পৰ্টেণ্ট ৰোল অ'কে ছ' পৰ অৰ ফল্টি মেথড অফ লাৰ্ণিং ইজ মেইন কজ অফ প্লেটিও ইন লাৰ্ণিং নেক্সট ওৱান ইজ ফিজিকেল এণ্ড অৰ মেণ্টেল ফেটিগ আমি যি দৈহিক আৰু মানসিকভাৱে যি আমি অৱসাদগ্ৰস্ত হওঁ তেতিয়া আমি কি হওঁ আমি বেছিকৈ আৰু শিকিব নোৱাৰা হৈ যাওঁ ছ' এইটো এটা আমাৰ শিকনৰ অধিতিক্যৰ ক্ষেত্ৰত এটা কাৰণ নেক্সট হৈছে টু মাছ ডিফিকাল্টি অৰ কমপ্লেক্সিটি অফ দ্য লাৰ্ণিং মেটেৰিয়েল যেতিয়া আমাৰ যিটো শিকনীয় বিষয় সেই বিষয়টো যদি অত্যাধিক জটিল হয় তেতিয়া আমাৰ কি হয় সেই শিকা কাৰ্যত বাধা আহি পৰে আমি যিখিনি শিকিলোঁ আৰু তাতকৈ আমি আগুৱাব নোৱাৰোঁ আমি ইম্প্ৰুভ কৰিব নোৱাৰোঁ নেক্সট লেক অফ প্ৰপাৰ মটিভেশ্যন এণ্ড লছ অফ ইণ্টাৰেষ্ট অফ দ্য লাৰ্ণাৰ ষ্টুডেণ্টছ ইউ ন' ইণ্টাৰেষ্ট এণ্ড মটিভেশ্যন প্লেছ এন ইম্পৰ্টেণ্ট ৰ'ল ইন লাৰ্ণিং হয়নে তোমালোকে জানা যে মটিভেশ্যন আৰু ইণ্টাৰেষ্ট মনোযোগ আৰু আগ্ৰহে আমাৰ শিক্ষা কাৰ্যত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু যদি আমি এই দুটা হেৰুৱাই পেলাওঁ তেতিয়া আমি কি হয় আমাৰ শিক্ষা কাৰ্য বাধা আহি পৰে নেক্সট আনফেভৰেবল এনভাইৰনমেণ্ট আমাৰ যিটো পৰিৱেশ সেই পৰিৱেশটো যদি চুইটেবল নহয় তেনেহ'লে আমি কি কৰিব নোৱাৰোঁ যিখিনি শিকিব লাগে বা শিকিব লাগিছিলে তাত বাধা আহি পৰে নেক্সট ছেটিছফেকশ্যন অফ দ্য লাৰ্ণাৰ উইথ মডাৰেট এচিভমেণ্ট মানে আমি কি হয় অলপতে সন্তুষ্ট হৈ যাওঁ এই শিকিলোঁ আৰু নালাগে নেক্সট ফাইনেল ষ্টেজ এইটো হৈছে ফাইনেল ষ্টেজ এণ্ড হিয়াৰ দ্য লাৰ্ণাৰ হেজ ৰিচ দ্য মেক্সিমাম লিমিট অফ দ্য ইম্প্ৰুভমেণ্ট ইয়াত কি হয় ছাত্ৰ ছাত্ৰীয়ে যিমান শিকিব পাৰে সিমান শিকিলে আৰু তাতকৈ তেওঁলোকে কি কৰিব নোৱাৰে ইম্প্ৰুভ কৰিব নোৱাৰে গতিকে চোৱা এই যিডাল কাৰ্ভ এনেকৈ গৈছে এই কাৰ্ভডাল কি হৈছে এনেদৰে এটা নিৰ্দিষ্ট লাইনত গৈ আছে হয়নে গতিকে এই যিটো ছিটুৱেশ্যন এইটোকে কয় প্লেটিও ইন লাৰ্ণিং মানে শিকনৰ অধিতিক্য ছাত্ৰ ছাত্ৰীসকলে এতিয়া তোমালোকে নিশ্চয় বুজি পালা যে শিকনৰ অধিতিক্য বুলিলে কি বুজা আৰু শিকনৰ এই যি অধিতিক্য ইয়াৰনো প্ৰধান কাৰণসমূহ কি কি আজিলৈ আমি ইমানতে সামৰিম আমি যি শিকন বা শিক্ষণ এই যিটো চেপ্টাৰ এই চেপ্টাৰটো যথেষ্ট গুৰুত্বপূৰ্ণ চেপ্টাৰ এই চেপ্টাৰটোৰ পৰা তোমালোকৰ বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব পাৰে যেনে হোৱাট ইজ লাৰ্ণিং অ'কে শিক্ষণ বুলিলে কি বুজা কেৰেক্টাৰিষ্টিক্স অফ লাৰ্ণিং অৰ নেচাৰ অফ লাৰ্ণিং সেইটো আহিব পাৰে বা ফেক্টৰ্ছ এফেক্টিং ইন লাৰ্ণিং বা কি কি ফেক্টৰেনো আমাৰ শিক্ষা
শিকা ক্ষেত্ৰত প্ৰভাৱ বিস্তাৰ কৰে আৰু থিয়ৰিজ অফ লাৰ্ণিং এণ্ড মেথডছ অফ লাৰ্ণিং মোষ্ট ইম্পৰ্টেণ্ট থিং ইজ দেট দ্য এজুকেশ্যনেল ছিগনিফিকেঞ্চ অফ দিছ থিয়ৰিজ এণ্ড মেথডছ অফ লাৰ্ণিং ছাত্ৰ ছাত্ৰীহঁত আমি বিভিন্নখিনি পঢ়িছোঁ তাৰ ভিতৰত কিন্তু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে কি তত্ত্বই হওক বা পদ্ধতিয়ে হওক থিয়ৰিয়ে হওক বা মেথডেই হওক সেই থিয়ৰি বা মেথডটোৰ শৈক্ষিক গুৰুত্ব কি সেইটো কিন্তু খুবেই প্ৰয়োজনীয় আৰু তোমালোকৰ পৰীক্ষাৰ কাৰণেও এইটো অত্যন্ত প্ৰয়োজনীয় আৰু যদি এই চেপ্টাৰটোত কিবা যদি তোমালোকৰ ডাউট আছে তেতিয়া লগে লগে ক্লিয়াৰ কৰিবা আৰু যদি লগে লগে ক্লিয়াৰ নকৰা তেতিয়াহ'লে তোমালোকৰ প্ৰব্লেম আহি পৰিব হ'ব